हेलो गाइस पोनप्रथमे मैं मोर यूट्यूब जगतले आपनालोक सकलोके स्वागतम जनालो। আজি मैं जोआ 26 मार्चत जितु APSC एग्जाम हो गई तारे एदिन पाছত एन्सार केटु ओलाइसे आरो मैं जिमान मार्क पाम तारो मैं उलियाब पारिलो आरो मैं जिखिनि हिसाब करिसु एटु निश्चय 100% হয় मैं এই मार्कटुके पाम आरो मैं एटु केनेके उलाइसिलो ताके मैं आपनालोকক देखुवाब बिचारिसु। आपनालोके मैं भिडिओটো हेकलेके चाइ थाकिले निश्चय गम पाब और आपनालोके शिकिब पारिब गतिके आपनालोके भिडिओটো स्किप नकरि हेकलेके चाइ थाकिब। जितु एन्सार के आसिल एटु मैं आपनालोকক स्क्रीनत देखुवाइ दिम और आपनालोके स्क्रीनत एन्सार केटु चाब और मैं कोनटु कुइसनर कोनटु एन्सार लिखिसु एटु मैं आपनालोকক देखुवाम और मैं এই হিসাবত मैं किमान मार्क पाम एटुके आपनालोके चाब पारिब। আগত मैं आपनालोকক কিছুমান কথা ক'ব বিচাৰিছো। যেতিয়া মই SSC এক্সামত যেতিয়া মই পৰীক্ষাটো লিখিছিলো তেতিয়া মই পৰীক্ষাৰ সময়ত এনেদৰে কৰিছিলো যেটো কুৱেশ্যনৰ যেটো এনসাৰ মই লিখিছো এটো মই এনসাৰ লিখাৰ লগে লগে মই কুৱেশ্যনত এটো টিক মাৰ দি ৰাখিছো যে এটো এনসাৰ মই লিখিছো বুলি। কিন্তু মই আগতে ক'ব বিচাৰিছো যে APSC এক্সামটো মোৰ জীৱনত এয়া হৈছে মোৰ প্ৰথমবাৰ আছিল আৰু APSC কাৰণে মোৰ কোনো নলেজ নাছিল। मैं जिखिनि कुएशन आन्सार लिखिसु गतिखिनि मैं केवल आइडिया करि मैं लिखिसिलु मैं कोनो एटु 100% मैं जानि बुझि मैं तार कोनो उत्तर मैं दिब পৰা नासिलु। मैं जिखिनि लिखिसु एटु गतिखिनि मैं आइडिया करि बिलाय मैं तार गतिखिनि प्रश्न उत्तरটো दिसिलु और मैं जिमानखिनि कुएशन आन्सार दिसु तारे प्रतिटु प्रश्नरे उत्तर बिलाक मैं निज प्रश्न काकतत मैं टिक मार्क करि दिसु और जितु टिक मार्क एटु कोनेও गम नापाय एटु केवल मैं आइडिया पाओ मैं एनेदरे एनेको एटा हरु हरुकै टिक मार्क दिसु कोनेও गम नापाय। यार कारणটো हल जे केतियाबा केतियाबा किछुमान परीक्षा सेन्टारत कुएशन आन्सार लिखिलेও तात कोनो कुएशन पेपारत लिखिब नोवारे बुली कय माने बाधा आछे जे कुएशन पेपारत कोनो लिखिब नोवारे बा कोनो सीन दिब नोवारे बुली। किन्तु जार बारे मैं जिखिनि मैं चिन्ह करि राखिछु जितु आन्सार मैं लिखिछु जिखिनि मैं चिन्ह करि राखिछु एटु केवल मैं चिनि पाओ एटु केनेदरे मैं चिन्ह करि राखिछु एटु मैं आपनालोকক देखुवाब बिचारिछु। ইয়াত আপোনালোকে চাব পাৰে যেনেদৰে ইয়াৰ কুৱেশ্যন নাম্বাৰ 1 ৰ এনসাৰটো মই লিখিছিলো এ আৰু ইয়াত মই এটা সৰুকৈ টিক মাৰ্ক দিছো এটো আপোনালোকে চাব পাৰে সৰুকৈ টিক মাৰ্ক যেটো টিক মাৰ্ক এই যে ইয়াত চাব পাৰে আৰু বেলেগত নাই তাৰ মানে মই এই এনসাৰটো লিখি আহিছো কুৱেশ্যন পেপাৰত। আপোনালোকে নিশ্চয় দেখা পালে যে মই কেনেদৰে চিহ্নিত কৰি ৰাখিছিলো আৰু মই एदिन पिছত जेतिया एन्सार केटु पालो तेतिया मैं निजे घरत बहि एटु मैं निजे चेक करि चालो आरो मैं किमान मार्क पाम एटु मैं गम पालो आरो निश्चय या 100% मार्क एटु निश्चय मैं पामे इमाने मैं तातके बेसिও नापाम बा तातके कमो नापाम एटु 100%। गतिके आपनालोकेও যদি एटु जानिबोलै बा यार बिषय किछुमान हिकिबोलै इच्छा आछे तेन्ते आपनालोके भिडिओটো हेकलेके चाइ थाকক मैं केनेदरे यार मार्कटो उलियाइछु। यार प्रतिटु शुद्ध उत्तৰৰ বাবে 2 मार्क দিয়া হৈছিল আৰু प्रतिटु अशुद्ध उत्तৰৰ বাবে 0.25 नेगेटिव मार्क দিয়া আছিল যাৰ বাবে শুদ্ধ उत्तৰৰ मार्क আৰু नेगेटिव मार्क एटु केनेকৈ আমি হিসাব কৰি বিলাই 100% দিব পাৰিছো যে এই মাৰ্কটো মোৰ নিশ্চয় আহিব বুলি। তাৰ বিষয়ে জানিবলৈ হলে আপোনালোকে ভিডিওটো হেকলৈকে চাই থাকিব লাগিব। এতিয়া মই কুৱেশ্যন পেপাৰৰ বিষয়ে ক'ব বিচাৰিছো। মোৰ কুৱেশ্যন পেপাৰ আছিল 20 সিৰিজ আপোনালোকে চাব পাৰে মোৰ কুৱেশ্যন পেপাৰটো হৈছে 20 সিৰিজ আছিল আৰু আপোনালোকে যেতিয়া এনসাৰ কেছটো চাব যিসকলে SSC এক্সাম দিছে তেওঁলোকে নিশ্চয় এনসাৰ কিটো চাব কিন্তু ইয়াত এনসাৰ কিটো ইয়াত সিৰিজ অনুসৰি ইয়াত ক্ৰম অনুযায়ী দিয়া আছে সিৰিজ A সিৰিজ B সিৰিজ C সিৰিজ D বুলি ইয়াত চাৰিটা সিৰিজ আছে A B C D। আপোনালোকে নিজৰ কুৱেশ্যন পেপাৰটো চাব আপোনাৰ
মোৰ যেনেদৰে বি আছে আৰু মই এনসাৰ কেট মই বি কুৱেশ্যন সিৰিজটো চাই মিলাই মই এইটো মোৰ এই এনসাৰটো হৈছে বি মানে বি সিৰিজ হৈছে মোৰ কুৱেশ্যন বুকলেট আৰু এয়া হৈছে মোৰ টেক্সট বুকলেট জেনাৰেল ষ্টাডিজ পেপাৰ 1 আৰু সিৰিজ হৈছে বি আৰু এয়া হৈছে টেক্সট বুকলেট জেনারেল স্টাডিজ পেপার 2 এইটোও সিরিজ বি আমি জানো যে টেক্সট বুকলেট নম্বৰ দুখন পেপাৰতে সেম থাকে আৰু সিরিজটো দুখন পেপাৰতে সেম থাকে বি হলে বি দুখনৰ বি হ'ব পেপাৰ 1 বি পেপাৰ 2 বি হ'ব আৰু টেক্সট বুকলেট নম্বৰ এনেকুৱাই হ'ব যে পেপাৰ 1ত যেটো নম্বৰে আছে এটো পেপাৰ 2 তো এই একে নম্বৰে থাকিব এতিয়া মই আপোনালোকক কিছুমান মই যেটো কুৱেশ্যনৰ যেটো এনসাৰ লিখিছো আপোনালোকক মই অলপ দেখাব বিচাৰিছো আৰু কিমান শুদ্ধ হৈছে কিমান অশুদ্ধ হৈছে এটো গটিখিনি মই আপোনালোকক দেখুৱাম গটিকে আপোনালোকে চাই থাকক ভিডিওটো এতিয়া মই আৰম্ভ কৰিম মই যেটো কুৱেশ্যন এনসাৰ লিখিছিলো তাৰে ৰিজাল্টটো মই চাবলৈ আৰম্ভ কৰিম আৰু আপোনালোকক মই লাইভ দেখুৱাই আছো আপোনালোকে ভিডিওটো স্কিপ নকৰি চাই থাকিব প্ৰথমতে মই চাম টেক্সট বুকলেট জেনারেল স্টাডিজ পেপার 1 সিরিজ বি এই কুৱেশ্যন এনসাৰটো মই কিমান শুদ্ধ লিখিছো কিমান অশুদ্ধ লিখিছো এটো আমি আগতে চাম ইয়াৰ পিছত আমি পেপাৰ 2 টো চাম আপোনালোকে চাব মই কেনেকৈ লিখিছো প্ৰথমে মই কেনেদৰে লিখিছো ওপৰত ইয়াত ওপৰত লিখা আছে APSC CCE answer ke which held on 26 March 2023 আগত মই এটো লিখিছো ইয়াৰ পিছত মই লিখিছো জেনারেল স্টাডিজ পেপাৰ 1 আৰু সিরিজ বি যেতিয়া আপোনালোকে এনসাৰ কেটো চাব প্ৰথমতে সিরিজটো চাব লাগিব ইয়াৰ পিছত আপোনালোকে নিজৰ এনসাৰটো চেক কৰি ল'ব পাৰে যেনেদৰে ইয়াত কুৱেশ্যন নম্বৰ 1 ৰ মই এনসাৰটো লিখিছিলো এ নম্বৰটো কিন্তু এটো ভুল হৈছে এটো হৈছে ডি টো শুদ্ধ উত্তৰ হ'ব লাগিছিল কিন্তু মই এ টো লিখিছো ঠিক তেনেদৰে কুৱেশ্যন নম্বৰ 2 টো আপোনালোকে চাব পাৰে মই স্ক্ৰিনত এনসাৰ কেটো দেখুৱাই দিম আপোনালোকে ওটো চেক কৰিব পাৰে যেহেতু মোৰ ভুল হ'ব পাৰে যেনেদৰে 2 নম্বৰ কুৱেশ্যনৰ এনসাৰটো মই লিখিছিলো বি কিন্তু শুদ্ধ উত্তৰটো আছিল ডি 3 নম্বৰটো এনসাৰটো লিখিছিল মই ডি আৰু তাৰ শুদ্ধ উত্তৰটো হৈছে ডি ঠিক তেনেদৰে আপোনালোকে চাই ল'ব পাৰে যেনেদৰে 4 5 6 মই আপোনালোকক দেখুৱাই আছো মই কোনটো কেনেদৰে লিখিছিল মই আপোনালোকে এটাকে ক'ব নোৱাৰিম কাৰণ ইয়াত টোটাল কুৱেশ্যন আছে 100 তো 100টা যদি মই এটা ক'বলৈ যাওঁ তেন্তে বহুত সময় লাগিব যাৰ বাবে মই আপোনালোকক গটিখিনি ক'ব নোৱাৰিম মই কেৱল আপোনালোকক দেখুৱাই আছো মই কোনটো কিমান লিখিছো আপোনালোকে নিশ্চয় এইটো চাব পাৰে আৰু ঠিক তেনেদৰে মই হেকত মই কাউন্ট কৰিম আৰু আপোনালোকক শিকাই দিম আপোনালোকে এইটো চাব পাৰে আৰু আমি এনসাৰ কেটো স্ক্ৰিনত দেখুৱাই দিম আপোনালোকে চাওক যেনেদৰে মই নাম্বাৰ 5 টো লিখিছিলো বি কিন্তু ভুল হৈছে এটো হৈছে সি 6 টো লিখিছিলো মই ডি এটো ভুল হৈছে এ টো শুদ্ধ উত্তৰ আছিল 7 টো এ লিখিছো ভুল হৈছে বি শুদ্ধ উত্তৰ আছিল এইটো মই লিখিছিলো বি এটো ভুল হৈছে এ মাজে মাজে এনেকুৱা হৈছে যেটো ওচৰতে মই ভুল কৰিছো যেনেদৰে 7 টো শুদ্ধ উত্তৰটো আছিল বি আৰু 8 টো যেনেদৰে শুদ্ধ উত্তৰটো আছিল এ কিন্তু মই 8ৰ এনসাৰটো 7ত আৰু 7ৰ এনসাৰটো 8ত এনেকুৱা হৈ গৈছে আপোনালোকে চাব পাৰে কেনেদৰে ভুল আছিল মোৰ আৰু ঠিক তেনেদৰে আপোনালোকে এনসাৰ কেটো চাব পাৰে এনসাৰ কেটো চাই বিলা আপোনায়া আছিল APSC CCE জেনারেল স্টাডিজ পেপাৰ 1 আৰু মোৰ যেটো কুৱেশ্যন পেপাৰ সিৰিজ আছিল বি তাৰে আপোনালোকক মই লাইভটো দেখুৱালো
মই এটা এটাকে ক'ব নোৱাৰিলোঁ কাৰণ ইয়াত 100টা যেহেতু কুৱেশ্যন আছে আৰু প্ৰতিটো এটা এটাকে ক'বলৈ গ'লে বহুতো সময় লাগিব গতিকে মই যিখিনি পাৰোঁ তাকে মই আপোনালোকক দেখুৱাইছোঁ চাওক বন্ধু বান্ধৱীসকল APSC CCE 2022 মানে যিটো 2022ত এপ্লাই কৰা হৈছিল জেনেৰেল ষ্টাডিজ পেপাৰ 1ৰ মোৰ টোটেল এনসাৰ ৰাইট এনসাৰটো হৈছে 25টা মানে টোটেল ৰাইট এনসাৰটো মোৰ হৈছে 25টা আৰু যেহেতু 25টা ৰাইট এনসাৰ হৈছে আৰু প্ৰতিটো শুদ্ধ উত্তৰৰ বাবে 2 মাৰ্ক আছিল যাৰ বাবে মই শুদ্ধ এনসাৰৰ বাবে মই এই পেপাৰত 50 মাৰ্ক পাইছিলোঁ মানে 50 মাৰ্ক মই পাম ইয়াৰ পিছত টোটেল ৰং এনসাৰ হৈছিল মানে টোটেল অশুদ্ধ উত্তৰটো হৈছে 75টা 75 কুৱেশ্যন নং ইজ ৰং এনসাৰ তো যেহেতু প্ৰতিটো নেগেটিভ মাৰ্ক আছিল প্ৰতিটো কুৱেশ্যনৰ বাবে নেগেটিভ মাৰ্ক আছিল -0.25 যাৰ বাবে 0.25ক যেতিয়া আমি 75 ৰে পূৰণ কৰিলে আমি পাওঁ 18.75 মানে 50 মাৰ্কৰ পৰা 18.75 মাইনাস হ'ব যেতিয়া তো ইয়াত লিখা আছে মার্কস উইল গেট মানে আমি যেতিয়া শুদ্ধ উত্তৰৰ পৰা যেটো নেগেটিভ মাৰ্ক এইটো মই মাইনাস কৰিলে মই কুৱেশ্যন পেপাৰ 1ত মই মার্কস পাম টোটাল মার্কস হৈছে 50 ৰ পৰা মই 18.75 মাইনাস কৰিলে 31.25 মানে মই জেনারেল স্টাডিজ পেপাৰ 1ৰ টোটাল মাৰ্কটো মই পাম 31.25 এতিয়া মই APSC CCE answer ke which was held on 26 March 2023 General Studies Paper 2 Series B question answer to moi sam jenedore question number 1 or moi D2 likisilu etu bhul hoise C number 2 huddo asil question number 2 to moi A2 likisilu etu bhul hoise ইয়াৰ শুদ্ধ উত্তৰ আছিল C কুৱেশ্যন নম্বৰ 3 টু D লিখিছো তাৰ শুদ্ধ উত্তৰ D এ হয় জেনেৰেল নম্বৰ 4 এটো C লিখিছো এটো C এ হয় নম্বৰ 5 জেনেৰেল মই B লিখিছো এটো B এ হয় নম্বৰ 6 B লিখিছিলো কিন্তু ইয়া ভুল হৈছে D ঠিক তেনেদৰে আপোনালোকে গোটেইখিনি মই দেখুৱাই আছো কোনটো মই কিমান লিখিছো আপোনালোকে ইয়াত চাব পাৰে আৰু হেফালে এনসাৰ কেটো থাকিব আপোনালোকে এনসাৰ কে লগত মিলাই লব পাৰিব কোনটো কিমান শুদ্ধ হৈছে কোনটো কিমান ভুল হৈছে আপোনালোকে নিশ্চয় দেখা পালে হেল্ল গাইস এতিয়া আমি কুৱেশ্যন জেনারেল স্টাডিজ পেপাৰ 2 ত আমি কিমান শুদ্ধ হৈছে আপোনালোকক দেখুৱাই আছো Total right answer hoise 34 মানে 34 কুৱেশ্যনৰ total right answer হৈছিল আৰু যেহেতু প্ৰতিটো শুদ্ধ উত্তৰৰ বাবে 2 মাৰ্ক দিয়া হৈছিল গতিকে 2ক যেতিয়া আমি 34ৰ হৈতে পূৰণ কৰিলে আমি মাৰ্কটো পাম 68 মই প্ৰতিটো শুদ্ধ উত্তৰৰ বাবে 68 নম্বৰটো পাম ইয়াৰ পিছত total wrong answer টো হৈছে 46 Total wrong answer to is 46 যেহেতু প্ৰতিটো নেগেটিভ মাৰ্ক দিয়া হৈছিল -0.25 গতিকে -0.25 ক যেতিয়া আমি 46 টু মাল্টিপ্লাই কৰো তেন্তে আমি নেগেটিভ মাৰ্কটো পাম 11.5 ইয়াৰ পিছত যেতিয়া আমি শুদ্ধ উত্তৰৰ পৰা ভুল উত্তৰটো মাইনাস কৰিম জেনেৰেল 68 ৰ পৰা 11.5 ক আমি মাইনাস কৰিলে আমি কুৱেশ্যন পেপাৰ নম্বৰ 2 ত আমি টোটাল মাৰ্কটো পাম 56.5 আপোনালোকে নিশ্চয় দেখা পালে 56.5 মই কুৱেশ্যন পেপাৰ 2 ত মই পাম হেল্ল বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় দেখা পালে মই কেনেদৰে হিসাব কৰি উলিয়াইছিলো যে মই APSC এক্সামটো লিখিছো কিন্তু বেছিভাগে অশুদ্ধ হৈছে কাৰণ মই আগতে কৈছো যে
APSC এক্সামটো মই জীৱনত প্ৰথমবাৰ আছিল আৰু মই পৰীক্ষা দিবলৈ যাওঁতে কোনো মই প্ৰিপেয়াৰ হোৱাই নাছিলোঁ, কোনো কিতাপ মই পঢ়াই নাছিলোঁ। মোৰ এজন বন্ধুৱে মোক কৈছিল যে আমাৰ কোনো ষ্টাডিয়েই নাই, মই এক্সাম দিবলৈ যাওঁতে নিশ্চয় আমাৰ বাবে কেৱল এনেই অহা যোৱাই হ'ব, কোনো আমাৰ যিহেতু প্ৰিপেয়াৰ নাই এই কথাটো কৈছিল। মই ভাবিলোঁ যে যিহেতু মোৰ এটা ইউটিউব চেনেল আছে, মই ঠাইখন অলপ ফুৰিম, ইউটিউব ভিডিঅ' বনাম, নিশ্চয় আমাৰ এটা নহয় এটাতো মোৰ কামত আহিব, এইটো মই ভাবিছোঁ। আৰু এই সিদ্ধান্ত লৈয়ে মই ভাবিছোঁ যে APSC এক্সাম যি হ'ব নহ'ব এইটো পিছৰ কথা, কিন্তু আমি তাত যাম আৰু APSC এক্সামটো মই দি চাম। ইয়াৰ লগতে আমি যিখিনি পাৰোঁ ইউটিউব ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। এই সিদ্ধান্ত লৈ পেলাই মই APSC এক্সাম দিবলৈ ওলাইছোঁ আৰু মই দি আহিছোঁ। আৰু আজি আপোনালোকে নিশ্চয় দেখা পালে, যিহেতু মই কোনো প্ৰিপেয়াৰেই নাছিলোঁ, মই কোনো কিতাপ চোৱাই নাছিলোঁ, তথাপিও মই ইমান যে মাৰ্ক পাইছে, যাৰ বাবে আমি নিশ্চয় এইটো এটা আনন্দৰ কথা। ঠিক তেনেদৰে মই যেনেদৰে হিচাপ কৰি উলিয়াইছোঁ আপোনালোকৰ সন্মুখত, আপোনালোকক মই লাইভত দেখুৱালোঁ। আপোনালোকেও কিছুমানে যিটো কুৱেশ্যনৰ যিটো এনচাৰ লিখিছে, কিছুমানে এইটো মনত থাকে আৰু সিহঁতে নিজৰ কিবাটো হিচাপ কৰি উলিয়াব পাৰে। আৰু কিছুমানে কুৱেশ্যন এনচাৰটো মনত নাথাকে, মানে কোনটো কুৱেশ্যনৰ কোনটো এনচাৰ লিখিছিল এইটো মনত নাথাকে। সেইবাবে আপোনালোকে নেক্সট টাইমত যেতিয়া যিকোনো এক্সামে নিদিয়ক কিয়, আপোনালোকে ঠিক তেনেদৰে কৰিব পাৰে। তেতিয়া আপোনালোকে ৰিজাল্ট পোৱাৰ আগতে নিশ্চয় গম পাব যে আপোনালোকে এই এক্সামত কোৱালিফাই হ'ব নে নহ'ব, এইটো আপোনালোকে আগতে গম পাব। তো আজি মই আপোনালোকৰ কাৰণে যিটো APSC এক্সামৰ যিটো এনচাৰ আৰু কিমান মাৰ্ক পাম এইটো মই আপোনালোকৰ সন্মুখত দেখুৱালোঁ। আপোনালোকে নিশ্চয় গম পালে। আৰু মই এইটো আকৌ কৈছোঁ যে মই যিটো হিচাপ কৰি উলিয়াইছোঁ এইটো নিশ্চয় এইটোৱে পাম, মই তাতকৈ বেছিও নাপাম বা তাতকৈ কমো নাপাম, এইটো এটা 100% হয়। আৰু আপোনালোকেও ঠিক তেনেদৰে চেষ্টা কৰিব, আপোনালোকে নিশ্চয় হিচাপ কৰিব পাৰিব। যেতিয়া আপোনালোকে শুদ্ধ উত্তৰ পায় আৰু শুদ্ধ উত্তৰটো আপোনালোকে টোটেল কাউণ্ট কৰি ল'ব আগত, ইয়াৰ পিছত হিচাপ কৰিব। হিচাপ কৰাৰ পিছত যদি নেগেটিভ উত্তৰো ওলাইছে, তেন্তে শুদ্ধ উত্তৰৰ পৰা নেগেটিভ এনচাৰটো মানে শুদ্ধ মাৰ্কৰ পৰা নেগেটিভ মাৰ্কটো মাইনাছ কৰিলে যিমানখিনি ওলাব সেয়াই হ'ব ৰিজাল্ট, APSC এক্সামৰ যিটো ৰিজাল্ট মাৰ্ক এয়াই হ'ব। চ' আজি মই আপোনালোকৰ কাৰণে ইমানেই। মই আশা কৰিছোঁ আপোনালোকৰ কাৰণে এইটো এটা সুবিধাজনক হ'ব, আপোনালোকেও এইটো চাই পেলাই শিকিব পাৰিব মোৰ ভিডিঅ'টো। আৰু আপোনালোকে যিমান পাৰে মোৰ এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতে শ্বেয়াৰ কৰি দিব, সেয়া মই আপোনালোকলৈ অনুৰোধ থাকিল। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। আপোনালোকৰ যিটো ছাবস্ক্ৰাইব সেয়াই মোৰ এটা উৎসাহজনক হ'ব, আৰু আপোনালোকৰ কাৰণে ঠিক তেনেদৰে মই নতুন ভিডিঅ' আনিবলৈ চেষ্টা কৰিম আৰু মই আনিব পাৰিম, এয়া মই আশা কৰিলোঁ।